সংক্ৰান্তিৰ অৰ্থ হ'ল সঞ্চাৰ আৰু গমন কৰা সূৰ্যই পুহ মাহৰ শেষৰ দিনটোত ধনুৰাশিৰ পৰা মকৰ ৰাশিত প্ৰৱেশ কৰে এইবাবেই এই সংযোগক মকৰ সংক্ৰান্তি বোলে সূৰ্যই বাৰ ৰাশিৰ এটা ৰাশিলৈ সঞ্চাৰ বা গমন কৰাকে সংক্ৰান্তি বোলে মকৰ সংক্ৰান্তি এটা বিশেষ দিন পুহ মাহৰ এই দিনটোতেই এই উৎসৱ পালন কৰা হয় ভাৰতবৰ্ষত এই উৎসৱ ৰাজ্যভেদে নানা নামে পৰিচিত অসম তামিলনাডু কৰ্ণাটক ৰাজস্থান গুজৰাট হাৰিয়ানা পাঞ্জাৱ কেৰেলা আদি ৰাজ্যটো পালন কৰে ভাৰতবৰ্ষৰ উপৰিও বেলেগ ৰাষ্ট্ৰতো এই উৎসৱ পালন কৰা হয় বাংলাদেশ নেপাল থাইলেণ্ড ম্যানমাৰ আৰু কম্বোডিয়া আদি প্ৰাচীন কালৰে পৰা এই উৎসৱ প্ৰচলিত হৈ আছে জ্যোতিষশাস্ত্ৰৰ অনুসৰি সূৰ্যৰ গতি দুই প্ৰকাৰ উত্তৰায়ণ আৰু দক্ষিণায়ন একৈছ ডিচেম্বৰৰ দিনা সূৰ্য উত্তৰায়ণৰ পৰা দক্ষিণায়ন প্ৰৱেশ কৰে ৰাতি দীঘল হয় আৰু দিন চুটি হয় মাঘ মাহৰ পৰা আহাৰ মাহলৈ এই ছয় মাহ উত্তৰায়ণ আৰু শাওণ মাহৰ পৰা পুহ মাহলৈ এই ছয় মাহ দক্ষিণায়ন পুহ মাহৰ সংক্ৰান্তিকে মকৰ সংক্ৰান্তি বোলা হয় শাস্ত্ৰৰ মতে উত্তৰায়ণত মানুহ মৃত্যু হ'লে মুক্তিপ্ৰাপ্তি হয় আৰু দক্ষিণায়নত মানুহ মৃত্যু হ'লে পুনৰ এই মায়া সংসাৰলৈ ঘূৰি আহিব লাগে বুলি শাস্ত্ৰই কয় মকৰ সংক্ৰান্তি যোগসূত্ৰ মহাভাৰতৰ লগতো যুক্ত হৈ আছে মহাভাৰতৰ যুদ্ধত পিতামহ ভীষ্মই কৌৰৱৰ সেনাপতি ৰূপে দহ দিন যুদ্ধ কৰিছিল ভীষ্মৰ দক্ষতা আৰু পৰাক্ৰমত পাণ্ডৱ বিচলিত হৈ পৰিছিল কৃষ্ণৰ কৃপাত সিখন দিক ঢাল হিচাপে লৈ অৰ্জুনে পিতামহ ভীষ্মক ধনুসৰে ধাৰাসাৰী কৰে ধনুসৰতেই শয্যাগত হয় পিতামহ ভীষ্ম ভীষ্মই পিতৃ শান্তনু ৰজাৰ পৰা ইচ্ছামৃত্যু বৰ লাভ কৰিছিল মহাভাৰতৰ যুদ্ধৰ সময়ত দক্ষিণায়নত থাকোঁতেই কুৰুক্ষেত্ৰ যুদ্ধ হৈছিল আৰু ভীষ্মৰ প্ৰতিজ্ঞা আছিল হস্তিনাপুৰ নিৰাপদ দেখাৰ পিছতহে মৃত্যুবৰণ কৰিব শ্ৰীকৃষ্ণই উত্তৰায়ণ সম্পৰ্কত কৈছিল ছমাহ শুভ সময় সূৰ্য উত্তৰায়ণ হ'লে পৃথিৱী আলোকিত হয় সেই সময়ত মানুহৰ দেহ ত্যাগ হ'লে পুনৰ জন্ম নহয় আৰু মুখ্য লাভ কৰে এইকাৰণে পঁচাশী দিন সৰসজ্জাত থকাৰ পিতামহ ভীষ্মই উত্তৰায়ণ হোৱাতহে দেহ ত্যাগ কৰে আৰু মুখ্য প্ৰাপ্তি লাভ কৰে মকৰ সংক্ৰান্তি এই দিনটোতেই পিতামহ ভীষ্মই এই মায়া সংসাৰ এৰি গুচি গৈছিল আৰু মুখ্য পথ লাভ কৰিছিল হিন্দু পৌৰাণিক শাস্ত্ৰৰ মতে শনিৰ পিতৃ হ'ল সূৰ্যদেৱ কিন্তু সূৰ্যদেৱৰ লগত শনিদেৱৰ সিমান সম্পৰ্ক ভাল নাছিল মকৰ সংক্ৰান্তিৰ দিনটোতেই সূৰ্য দেৱতাই মকৰ ৰাশি অধিপতি শনিদেৱৰ গৃহলৈ এমাহৰ বাবে আহিছিল আৰু পিতা পুত্ৰৰ এই মিলনৰ দিনটোকে এক বিশেষ দিন হিচাপে ধৰা হয় আৰু এই দিনটো মকৰ সংক্ৰান্তি উৎসৱ হিচাপে পালন কৰা হয় আৰু এটা প্ৰবাদৰ মতে মকৰ সংক্ৰান্তিৰ দিনটোতে দেৱতা আৰু অসুৰদেৱৰ মাজত যুদ্ধ অন্ত হৈছিল সেই দিনটোতে ভগৱান বিষ্ণুৱে অসুৰক বধ কৰিছিল অসুৰ বধ হোৱাত দেৱতাসকলে সেই দিনটোত উৎসৱ হিচাপে পালন কৰিছিল আৰু সেই দিনটো আছিল মকৰ সংক্ৰান্তি আৰু তেতিয়াৰ পৰাই এই দিন উৎসৱ হিচাপে প্ৰচলিত হৈ আছে হিন্দু পৌৰাণিক শাস্ত্ৰৰ মতে মকৰ সংক্ৰান্তিৰ বিশেষ মহত্বও আছে পুহ মাহৰ শেষৰ দিনটোতেই অৰ্থাৎ জানুৱাৰী চৈধ্য তাৰিখে এই উৎসৱ পালন কৰা হয় বিশেষকৈ আমাৰ অসমত সেই দিনটোত ভেলাঘৰ সজা হয় আৰু মেজি বনোৱা হয় আপোনালোকে নিশ্চয় জানে লগতে সেই মেজিত জুই লগাই ল'ৰা বুঢ়া গাভৰু সকলোৱে আনন্দ উৎসৱ কৰে আৰু খেতিৰ শেষ হোৱা পিছতে যিহেতু এইটো উৎসৱ এই উৎসৱক ভোগালী বিহু বুলিও কোৱা হয় আৰু এক প্ৰবাদ আছে এই মকৰ সংক্ৰান্তিৰ দিনটোতে ঋষিমুনি দিনৰ পৰাই পবিত্ৰ নদীসমূহ সৰুবৰসমূহত স্নান কৰাৰ এটি প্ৰথা আছে নিয়ম আছে যে এই দিনটোত স্নান কৰিলে এই পবিত্ৰ নদী তথা সৰোবৰসমূহত পাপ ক্ষয় হয় আৰু পুণ্য উদয় হয় অনাদি কালৰ পৰা এই উৎসৱ চলি আহিছে আৰু হয়তো মানুহ থকালৈকে এই উৎসৱ চলিয়েই থাকিব যি উৎসৱক আমি মকৰ সংক্ৰান্তি বুলি কৈছোঁ এই উৎসৱে মানুহৰ মনলৈ আনন্দ শান্তি সম্প্ৰীতি ভক্তি আৰু জাগ্ৰত কৰে সেইকাৰণে আমি সম্প্ৰীতিৰে উৎসৱ পালন কৰিব লাগে